স্বাগতম জানাইছো ইনফরমেশন ভিউ 2.0 আজিৰে অন্য ভিডিওলৈ আজিৰে অন্য ভিডিওত আপোনালোকক খুবে গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছো অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আছে এটা খুবে ভাল খবৰ কিয়নো এইবাৰ যি মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টলৈ বহুত উৎকণ্ঠা ৰাজ্যবাসীৰ মাজত ছাত্ৰ-ছাত্ৰীৰ মাজত বহুত উৎকণ্ঠা দেখিবলৈ পোৱা গৈছিলে এইবাৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টলৈ তেওঁলোকে বিভিন্ন চিন্তাত পৰিবলগীয়া হৈছিলে কেতিয়া মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিব অৱশেষত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ দিন তো কেতিয়া ৰিজাল্ট দিব সেই বিষয়ে জানিবলৈ হ'লে ভিডিঅ'টো সম্পূৰ্ণ চাওক যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণাৰ বাবে সম্পূৰ্ণ সাজু সেৱা কৰ্তৃপক্ষ বহু প্ৰতীক্ষাৰ অন্তত ঘোষণা কৰা হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে ফলাফলৰ দিন টুইটাৰ যোগে ফলাফলৰ দিন ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 7 জুনত মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ টুইটাৰ হেণ্ডেলত ঘোষণা কৰিলে এই কথা বিভিন্ন ৱেবছাইটত ৰাতিপুৱা 9টা বজাত ফলাফল ঘোষণা কৰা হ'ব তো আজি ভিডিওটো ইমানে আছিলে যদি ভিডিওটো ভাল পাইছে তেনে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্রাইব কৰিব ধন্যবাদ।